আজি তো আপনি খান লগতে মোটিভেট কৰিবলৈ ভিডিও একটা আনি আছে আমি জঙ্গলতে একবাৰ বেৰাই কিনা চাপ্পল লগা ৰছী এনেকা ভাঙি কিনা আহিছে তো পুৰানা চাপ্পল লগা ৰছী ওলাই কিনা বুটলি কৰিবলৈ আছে না তো আপনি খান বি কোনবা মানুহ খান পইচা লগা প্ৰব্লেম কানতে আছে আপনি খান বি চাপ্পল আৰু জোতা খান কিনিবলৈ অলপ দিগদাৰ পাই গ'লে তো আপনি খান লগা চাপ্পল পুৰানা হৈছে গ'লে তো পাৰা তাক নাফেলা কিনা ৰাখি থাকিবি কিলে হ'লে পিছিৰে আমাৰ লগা চাপ্পল নতুন খান বি ৰছী খান বিয়া হৈছে গ'লে আমাক নিজৰ পৰা বুটলি কৰিব তাতে পইচা বি সেভ হ'বলে তো আমি আস্তে আস্তে পৰা কাটি আছে তাড়াতাড়ি পৰা কাটি কিনে আৰু ৰছী বি কাটি দিছে গ'লে তো নোকচানি হৈ যাব না আমি চাপ্পল নালাগাই কিনে বহিব লাগিব তো এতিয়া ৰছীটো এনেকা ওলাইছে না তো এতিয়া নতুন वाला চাপ্পলটো এতিয়া কাটি আছে ৰছী খানটো ফেলাবলৈ না ভাঙিনে থাকাটো ইনা কৰি কিনা এইটো খানটো ওলাই দিব আৰু পুৰানা वाला ৰছীটো এতিয়া খচাই দি আছে না আমি লগা হাতে ৰীতি ধৰি কিনে আছে এইটো পৰা খচাই দি আছে আৰু এইটো বি অলপ আস্তে আস্তে পৰা কৰিব লাগে তাড়াতাড়ি পৰা আৰু ভাঙাই দিছে গ'লে তো তাতে আৰু নোকচান ডাঙৰ वाला হ'ব না তো অলপ স্থিতি পৰা কৰিব লাগে হৈছে এতিয়া বনা খতম হৈছে তো আমি লগাই কিনে দেখাব চাপ্পলটো তো আপনি খান লগা সাথী নিখান বি কোনোবা মানুহ খান এনেকা প্ৰব্লেম খান লগ পাই থাকি কইলে তাই খান গিবি এই ভিডিওটো শেয়ার কৰি দিবি আৰু তাই খান লগবি মোটিভেট কৰিবি ৰে কৈ কিনে আমি ইয়াতে ভিডিওটো খতম কৰি আছে দেই আমি লগা চাপ্পলটো এনেকা হৈ যাইছে ভিডিওটো লাষ্ট তক চাই দিয়াৰ কাৰণে সবকে থ্যাংক ইউ সো মাচ আৰু ভিডিও ইয়াতে খতম কৰি আছে দেই নেক্সট ভিডিওতে লগ পাব